A1 by A2 not equal B1 by B2 hale o ditiyo samadhan tamane A1 by A2 B1 by B2 saman na hale o ditiyo samadhan hobo tene koi 2 number niyam tu hol A1 by A2 equal B1 by B2 equal C1 by C2 যদি ইয়াতে এই তিনিটা সমান সমান হয় তেনেহলে হব অসীম সংখ্যক সমাধান তিনি নম্বৰত হব A1 বাই A2 কাৰ সমান B1 বাই B2 সমান কিন্তু C1 by C2 সমান নহলে মানে এইটা সমান কিন্তু এইটো সমান নহলে তেতিয়া আমাৰ হ'ব কি নো সলিউশন মানে কোনো সমাধান নাই গতিকে আমি এই তিনিটা নিয়ম জানিব লাগিব এই তিনিটা নিয়ম জনাৰ পিছত যদি তোমালোকে অনুশীলনী সোমোৱা তেতিয়া গম পাবা অনুশীলনী 3.5 অনুশীলনী 3.5 এক নম্বৰটোকে আমি চাওঁ ইয়াতে আছে এক্স মাইনাছ 3 ৱাই মাইনাছ 3 ইকুৱেল 0 3 এক্স মাইনাছ 9 ৱাই মাইনাছ 2 ইকুৱেল 0 গতিকে এইটো আমাৰ এই তিনিটাৰ কোনটো পৰিব আমি চাব পাৰোঁ এইটো হ'ল A1 এইটো হ'ল A2 B1 B2 C1 C2 গতিকে আমি চাম A1 বাই A2 A1 বাই কি A2 ইকুৱেল ইয়াতে আমাৰ এক্সৰ সহগ হ'ল 1 আৰু ইয়াতে এক্সৰ সহগ হ'ল 3 তাৰমানে A1 বাই A2 কাৰ সমান হ'ল 1 বাই 3 সমান হ'ল কমা দ্বিতীয়তে B1 বাই B2 আমি চাম ইয়াতে আছে মাইনাস 3 আর তলত আছে মাইনাস 9 গতি আমি এইটো যদি কাটি দিওঁ 1 বাই কিমান হল 3 আকৌ এটা চাম এই দুটা আমাৰ সমান সমান হল হয় নে নাই তৃতীয়টো চাম গতিকে C1 বাই C2 C1 বুলি ক'লে আমি কাক ধৰিম মাইনাস 3 C2 বুলি ক'লে আমি কাক ধৰিম মাইনাস 2 ধৰিম এই দুটা কাটি দিয়া আমি কিমান পাম 3/2 গতিকে আমি নটিছ কৰিলোঁ বা আমি দেখিলোঁ ইয়াতে 1/3 ইয়াতে 1/3 গতিকে এই দুটা সমান কিন্তু এইটো আমাৰ কি সমান নহয় গতিকে আমি কি লিখিব পাৰোঁ A1/A2 সমান হ'ল কাৰ সমান B1/B2 সমান হ'ল কিন্তু কাৰ সমান নহয় C1/C2 সমান নহয় গতিকে কোনটো পৰিল ইয়াৰে এইটো পৰিব কোনো সমাধান নাই গতিকে ইয়াত দেখিব লাগিব কি এনসারত কোনো সমাধান নাই কোনো সমাধান নাই ঠিক আছে ইয়াৰ পিছত আমি ইয়াৰ পিছত 2 নম্বৰ দেখুৱাম 2 নম্বৰটো চাবা 2 নম্বৰটো আমাৰ এইটো হ'ব কেনেকৈ হ'ব এইটো গম পাবা